তিনিচুকীয়াত আচুৰ এঘাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানক তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই আচু কাৰ্যালয়ৰ সন্মুখত অসমৰ পৰা অবৈধ বাংলাদেশী মৌলবাদীক উৎখাত আৰু অসম চুক্তি ৰূপায়ণৰ দাবীত এঘাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰে অনসনৰ সময়ছোৱাত ডঃ ভূপেন হাজৰিকাৰ গীতৰ জৰিয়তে জাতিসত্তা আৰু সাংস্কৃতিক সজাগতা প্ৰতিপন্ন কৰে প্ৰতিবাদকাৰীয়ে আছুৰ এগৰাকী নেতাই কয় চুক্তিৰ ধাৰা কাগজত সীমাবদ্ধ হৈ আছে কিন্তু বাস্তৱত কোনো পদক্ষেপ দেখা পোৱা নাই অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ বাবে এইটো আমাৰ সতৰ্ক বাৰ্তা এই শান্তিপূৰ্ণ প্ৰতিবাদৰ জৰিয়তে আছুৱে ৰাজ্য চৰকাৰক অসম চুক্তিৰ ৰূপায়ণত তৎপৰতাৰে আগবাঢ়িবলৈ দাবী জনাইছে এই অনুশন কাৰ্যসূচী পুৱা ছয় বজাৰ পৰা আবেলি পাঁচ বজালৈকে তিনিচুকীয়া আছুৰ কাৰ্যালয়ৰ সমীপত অনুষ্ঠিত হ'ব প্ৰদূষণ ছাত্ৰ সন্থাৰ আহ্বানত অসমৰ জ্বলন্ত সমস্যা বিশেষকৈ অবৈধ বাংলাদেশী বিতৰণ মৌলবাদী শক্তি শক্তিক উখানৰ যি পুলীয়া ভাষা উখান কৰিবৰ কাৰণে আমি দাবী জনোৱাৰ লগতে বিভিন্ন গুৰুত্বপূৰ্ণ সমস্যা সম্পৰ্কত সমাধানৰ স্থায়ী সমাধানৰ দাবীত আমি এঘাৰখন দিয়া এখন কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ ইয়াৰ লগে লগে আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে প্ৰদূষণ ছাত্ৰ সন্থা বা অসমৰ ৰাইজে কাম মনা নাই আৰু আগতেও মনা নাই এতিয়াও নামানে ভৱিষ্যতেও নামানে আৰু শেহতীয়াভাৱে যোৱাকালি কেন্দ্ৰীয় চৰকাৰে যিটো এটা নিৰ্দেশনা প্ৰেৰণ কৰিছে বা সিদ্ধান্ত গ্ৰহণ কৰিছে যে দুহেজাৰ চৌবিশ চনৰ একত্ৰিশ ডিচেম্বৰলৈকে কাৰ জৰিয়তে আহ হিন্দু বিদেশী ইয়াক মানে তেখেতসকলে আবেদন কৰিব পাৰিব বা তেখেতসকলক আহ কাৰ জৰিয়তে তেখেতসকলক নাগৰিকত্ব প্ৰদান কৰা যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে আমি কোন চাতে নাকচ কৰিছো আমি তীৱ বিৰোধিতা কৰিছো আৰু সমান্তৰভাৱে আমি অসমৰ নিচিনাখন সৰু ৰাজ্যত আমি ইমান বছৰ অসম চুক্তিৰ জৰিয়তে আমি বিদেশী গ্ৰহণ কৰিলে তাৰ পাছতো আজি চৌবিশ চনৰ একত্ৰিছ ডিচেম্বৰলৈকে যিটো বিদেশী পূজা জাপি দিব বিচাৰিছে কিন্তু আমি কোনো পাতি মানি নলওঁ সেইকাৰণে আমি অবৈধ বিদেশী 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 কোনো তাৰ ধৰ্ম নাই হিন্দু হওক মুছলিম হওক ঊনৈছশ এশো চনৰ পঁচিছ মাৰ্চত পাছত হোৱা সকলো বিদেশী অসম ত্যাগ কৰিবই লাগিব স্পষ্ট কথা তাৰ লগে লগে অসমৰ যি জলন্তৰ সমস্যা ভাৰত বাংলাদেশৰ যি উন্মুক্ত সীমা সেই সীমা অতি শীঘ্ৰে চিল কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আৰু সীমান্তত বিদেশী দেখাৰ লগে লগে গুলীয়াৰ গুলীয়াৰ অৰ্ডাৰ দিবৰ কাৰণে আমি স্পষ্টভাৱে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক আমি দাবী জনাইছোঁ তাৰ সমান্তৰভাৱে অসম চুক্তি আখৰে আখৰে পালন কৰিব লাগিব আৰু অসমৰ যি বিদেশী সমস্যা সেই সমস্যাটো অসম চুক্তিৰ আধাৰত আখৰে আখৰে নিৰ্দিষ্ট সময় সীমা ৰূপায়ণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ তাৰ লগে লগে ছয় নং দফা যি দফা এই বিব্ৰসম কমিটি এই কমিটীৰ পৰামৰ্শ আখৰে আখৰে অতি শীঘ্ৰে ৰূপায়ণ কৰিবৰ কাৰণে পৰামৰ্শ ৰূপায়ণ কৰিবৰ কাৰণে আমি দাবী জনাইছো আৰু শুদ্ধ নাগৰিকপঞ্জীৰ উন্নত কৰিবৰ কাৰণে আমি দাবী জনাইছো আৰু অসমক কাৰণ বাহিৰ কৰিবৰ কাৰণে আমি দাবী জনাইছো অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ চাৰিখন ৰাজ্য কাখন বেয়া অসমৰ কাৰণে কিয় ভাল হ'ল অসমৰ সাতাইশখন জিলাৰ কাৰণে আহ বেয়া আঠখন ৰাজ্যৰ কাৰণে কিয় ভাল হ'ল এনেকুৱা ধৰণৰ কথাবিলাক আমি কাৰ কোনোবাতে মানি নলওঁ গতিকে আজি সদৌখন ছাত্ৰ সন্থাৰ স্পষ্ট দাবী কোনো বৈধ অবৈধ বিদেশী কিন্তু অসমৰ বাহিৰৰ হবই লাগিব আৰু কোনো গত্যন্ত আৰু ইয়াৰ দুটা কাৰ্যসূচী থাকিব যে অসমত যি ধৰণৰ বিদেশী আগ্ৰাসন ইয়াত আপোনালোকে দেখিছে অবৈধ বিদেশী বাংলাদেশী যি হিন্দুৱে হওক বা মুছলমান তাক আমি ৰখাৰ কোনো ব্যৱস্থা আমি গ্ৰহণ নকৰো ঊনৈশশ এসত্তৰ চনৰ চৌবিশ মাৰ্চৰ পাছত অহা কোনো লোকে অসমত থাকিব নহয় তেওঁলোকে ত্যাগ কৰিব লাগিব ধৰ্মৰ ভিত্তিত বিদেশী ভ্ৰাসভাগ কৰিলে নহব আৰু তাৰ লগতে দেখিছো যে যি ধৰণৰ মৌলবাদী শক্তিৰ উত্থান হৈছে অসমত আমি দেখিব লাগে অন্য অন্য ধৰণৰ এতিয়া কিছুমান সংগঠনে অসমীয়া মানুহক সকীয়নি দিব পৰা হৈছে মাৰা নিৰ্দয়ৰ ব্যক্তিয়ে আহি অসমত আহি ভাবুকি দিব প্ৰদান কৰিব পৰা হৈছে পৰিৱেশ বিলাক কিয় হব পাৰি যে মৌলবাদী শক্তিৰ উত্থানত এই কথাটো ভাৰত আৰু বাংলাদেশ সীমান্ত চিল হব লাগিব খিলঞ্জীয়া মানুহৰ ভৱিষ্যত সুৰক্ষিত কৰিবলৈ অসম চুক্তি আখৰে আখৰ ৰূপায়ণ কৰিবলৈ প্ৰত্যেকটো দফা আৰু অসম চুক্তিৰ ছয় নং দফাই অতি শীঘ্ৰেই নিৰ্ধাৰিত সময় ভিতৰত ৰূপায়ণ কৰি খিলঞ্জীয়া মানুহৰ মাটি ভেটি আহ ৰাজনৈতিক অধিকাৰ সুৰক্ষা কৰিব লাগিব এই ব্যৱস্থাবিলাক কৰিলে অসমীয়া জাতিৰ আহিব আহিবলগীয়া বাচি থাকিব আঠশ ষাঠিগৰাকী শ্বহীদ হোৱাৰ পিছত এখন অসম চুক্তি স্বাক্ষৰ হৈছিল সেই অসম চুক্তিখন কিয় হৈছিল অবৈধ বিদেশীক চিনাক্ত কৰি বহিষ্কাৰ কৰিব লাগে কিন্তু এতিয়া চৰকাৰে অবৈধ বিদেশীক চিনাক্ত কৰি তেওঁলোকৰ ৰক্ষা সেৱণ দিয়াৰ যি ব্যৱস্থা কৰিছে এয়া নহ'ব অসমত কোনোপৰতে বিদেশী বুজা আমি নলওঁ তেওঁলোকে ভাৰতৰ অন্য প্ৰান্তলৈ লৈ যায় তাত আমাক ক'বলগীয়া নাই কিন্তু অসমত এই বিদেশী আমি কোনো পৰ্যায় গ্ৰহণ নকৰোঁ অসমৰ যদি কিছু জিলাত কা বেয়া কিছু জিলাত কা কেনেকৈ ভাল হব উত্তৰ পূৰ্বাঞ্চলত বাকী কেইখন ৰাজ্যত কা বেয়া কিন্তু ত্ৰিপুৰা আৰু আপোনাৰ অসমত কেনেকৈ কাহ ভাল হ'ব উচ্চ বিষয়টো হল আমাৰ সমগ্ৰ অসমকে কা আওৰ পৰা বাহিৰত ৰাখিব লাগে আমাৰ স্পষ্ট দাবী অন্যথা পৰিস্থিতি পৰিৱেশ ভয়ংকৰ হব এনে কথা দুহেজাৰ চৈধ্য চনত বিজেপি চৰকাৰ শাসন লৈ আহিছিল যে বিদেশী বাংলাদেশীক চিনাক্ত কৰি তেওঁলোকে বহিষ্কাৰ কৰিব বুলি তেওঁলোকে এটা দিন বাৰ নিৰ্ধাৰিত কৰি দিছিল কিন্তু তাৰ পাছত আজি বিদেশী চিনাক্ত নহল বহিষ্কাৰ নহ'ল উল্টাই তেওঁলোকে বহিৰাগত বিদেশীসকলক আহ্বানে জনাইছে ভাৰতৰ নাগৰিকত্ব আচলতে এই কথাখিনি অতি দুৰ্ভাগ্যজনক আৰু হিমন্ত বিশ্ব শৰ্মাই এনে কাৰ্যকলাপক আমি জাতিটো হিচাপে আখ্যা দিছো ইয়াৰ পৰা আমি দাবী জনাইছো তেওঁলোকে যাতে কা ভাৰতৰ পৰা সম্পূৰ্ণকে অসমক বাহিৰত ৰাখিব লাগিব অসম ছাত্ৰীক আখৰে আখৰ ৰূপায়ণ কৰিবলৈ আমি দাবী জনাইছো সদৌ অসম ছাত্ৰ সন্থৰ আহ্বান মমী আজি সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই অসমৰ পৰা অবৈধ বাংলাদেশী মৌলবাদীয়ে উৎখাত আৰু অসম চুক্তি ৰূপায়ণে অবৈধ বাংলাদেশী স্থায়ী সমাধানৰ দাবীত আজি সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই পুৱা ছয় বজাৰ পৰা আমি এঘাৰ ঘণ্টা অনুশন কাৰ্যসূচী আমি হাতত ৰূপায়ণ কৰিছোঁ কিয়নো এইখন অসম হয় অসম নামৰ আইজনীক আমি কিদৰে আমি বচাই সুৰক্ষিত কৰিব লাগে সেই কথা আমি সকলোৱে জানো সেইকাৰণে আমি কৈছোঁ যে ঊনৈশ ঊনআশী চনৰ পৰা ছবছৰে অসম আন্দোলন হৈছিল তাত আঠশ ষাঠিজন লোক শ্বহীদ হৈছিল তাৰপিছত অতিহাসখন অসম চুক্তি হৈছিল এইখন বিজেপি চৰকাৰে শাসনৰ বাগজালি লোৱা আগমুহূৰ্তত কৈছিল যে অসম চুক্তি আখৰে আখৰে পালন কৰিম কিন্তু সেই কথা কিন্তু তেখেতসকলক ফটুকা ফেনত প্ৰয়ো নহ'ল তেখেতসকলে কিন্তু বৰ্তমান অসম চুক্তি সম্পূৰ্ণ নস্বাদ কৰি কিনি নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে যে হিন্দু শৰণাৰ্থীসকল নাগৰিকত্ব প্ৰদান কৰিবলৈ অধিক তেখেত তেখেতসকলে যি বিচাৰি ফুৰিছে এই কথা আমি কোনো পদ্ধ ল'ব নোৱাৰোঁ এইখন অসম হয় এইখন অসমত বিদেশী চৰণীয়া প্ৰধান হয় বিদেশী কোনো ধৰ্ম নাই সেই হিন্দুৱে হওক বা মুছলমানেই হওক ঊনৈছশ এসত্তৰ চনৰ চৌবিছ মাৰ্চলৈকে থকাৰ পিছত পিছত অহা সকলো নাগৰিকে অসম ত্যাগ কৰিবই লাগিব কিন্তু এইখন চৰকাৰে বৰ্তমান সময়ত যি আমি অলপ অলপ কাৰ্যসূচী আমি দাবী জনাইছো যে যে নাগৰিকত্ব সংশোধনী অৰ্থাৎ কাউটাৰ পৰা অসমক সম্পূৰ্ণভাৱে বাহিৰত ৰাখিবৰ কাৰণে আমি দাবী জনাইছো ভাৰত বাংলা সীমান্ত অতি শীঘ্ৰে চিল কৰি কিনে সেই ভাৰত বাংলাদেশ যি অবৈধ বিদেশীসকল যি তেখেতসকলক পাৰ হৈ কিনে আহে তেখেতসকলক দেখুওৱা মাত্ৰ গুলীয়াৰ নিৰ্দেশ দিবৰ কাৰণে আমি আমি এইখন ৰাজ্য চৰকাৰক আমি দাবী জনাইছোঁ লগতে অসম চুক্তি ৰূপায়ণে অসমত অবৈধ বাংলাদেশী সমস্যাটো স্থায়ী সমাধান কৰিবৰ কাৰণে আজি আমাৰ লগা আমি পুনৰবাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসমৰ অসমত প্ৰতিজন বিজেপি চৰকাৰ প্ৰতিজন বিষয়বীয়াসকলক আমি দাবী জনাইছো যদি তেখেতসকলে যদি ভাবিছে তেখেতসকলে ৰাজনৈতিক লাভালাভৰ কাৰণে অবৈধ হিন্দু শৰণাৰ্থীসকলক যদি নাগৰিকত্ব প্ৰদান কৰিব যদি বিচাৰিছে এই কথা আমি কোনোপধ্যে মান লব নোৱাৰো এইখন অসমত সদায় অসম চুক্তি আধাৰমৰ্মে ঊনৈশ এসত্তৰ চনৰ পিছত অহা সকলো নাগৰিকে সেই হিন্দুৱেই হওক বা মুছলমানেই হওক অসম ত্যাগ কৰিব লাগিব সেই অনুসন্স্থলীৰ পৰা অতি শীঘ্ৰেই আমি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু কেন্দ্ৰীয় কেন্দ্ৰীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আমি প্ৰত্যাহ্বান লৈছো যে অসম চুক্তি অতি শীঘ্ৰে ৰূপায়ণ কৰি কিনি অসমৰ যি মূল সমস্যা অবৈধ অবৈধ বিদেশী সমস্যাযোৰ স্থায়ী সমাধান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ